সেই স্প্রাইটৰ বটল পেলাই দিয়া টায়াৰ গছত এনেকৈ ওলমাই ইয়াত দিছে ধুনীয়া ফুল। ৱেলকাম টু মাই ইউটিউব চেনেল জিটুজ ৱৰ্ল্ড। আৰু আজি দেখাম এখন মোৰ ঘৰত থকা ফুলৰ গাৰ্ডেন। ইয়াত বিভিন্ন প্ৰজাতিৰ ফুল আৰু বিভিন্ন ধৰণেৰে মানে ইয়াক সজোৱা হৈছে। লগতে দেখাব ওলাইছোঁ আজি এখন ছাগলী ফাৰ্ম। তো বলক ভিডিওটো আৰম্ভ কৰোঁ। I got broads in Atlanta, just to throw me in the family. Credit cards and the scammers, getting the licks in the band. Legacies. তো এইবিলাক বনাইছে সিমেন্টেরে। ইয়াত আছে আপোনাৰ ধুনীয়া ফুল। এইটো এটা দস্তকীয়া বাল্টি। তো এইটো হৈ গ'ল আপোনাৰ বিস্কুটৰ টেমা। ইয়াৰ মানে দুটা ভাগ কৰি এভাগত এনেকৈ ফুল ৰৈছে, মানে একো বৰবাদ যাব দিয়া নাই, চব কামত খটাইছে। এইটো আপোনাৰ পানী খোৱা জাগ, পুৰণা জাগ পেলাই দিয়াতকৈ ইয়াত ফুল ৰৈছে। ইয়াত প্ৰিণ্ট কৰিছে এনেকৈ। এইটো হৈ গ'ল আপোনাৰ কাপ, পুৰণা কাপ এনেই পেলাই দিয়াতকৈ ইয়াত ফুল ফুটিছে। এটা সৌন্দৰ্য মানে ইয়ো কঢ়িয়াই আনিছে ধুনীয়া। এইটো ঠাণ্ডাৰ বটল আছিল। এইটো হৈ গ'ল জাগ। ইয়াত গুলপীয়া কালাৰ কৰি ধুনীয়াকৈ মানে এটা এনেকুৱাকৈ আৰ্ট কৰিছে। এইটো তেনেকুৱা টেমাই, আধা এইটো ফাল আৰু আধা এইটো ফাল চাগে এইটো। তো এইটো গমেই পাইছে স্প্রাইটৰ বটল। মুঠৰ ওপৰত পেলনীয়া বস্তুবোৰ, সামগ্ৰীবোৰেৰে এনেকৈ ইয়াত মাটি ভৰাই ভৰাই ফুল ৰৈ ধুনীয়া মানে এটা পৰিৱেশ মানে এটা আনিছে। পেলাই দিয়া টায়াৰ গছত এনেকৈ ওলমাই ইয়াত দিছে ধুনীয়া ফুল। এইফালে এইডাল ইয়াত মিক্সিৰ পুৰণা মানে মিক্সিৰ সেই বাতি আৰু পেলনীয়া কাটা, দৈৰ কাটাত ইয়াত এনেকৈ ফুল ৰোৱা হৈছে। মানে একো বস্তুৱে পেলনীয়া কৰা নাই, আমি চব পেলনীয়া বস্তুবিলাকেৰে এনেকৈ ধুনীয়া ফুল ৰুইছোঁ। সেইকাৰণে এই গাৰ্ডেনখনৰ নাম আলু গাৰ্ডেন। দেখাব ওলাইছোঁ আজি এখন ছাগলী ফাৰ্ম। মোগালমোৱা নাৰায়ণপুৰত আছে এই ছাগলী ফাৰ্মখন। আৰু এই ছাগলী ফাৰ্মখনত আছে বিভিন্ন ধৰণৰ ছাগলী, য'ত আপোনালোকে সুলভ মূল্যত পাব যদি ছাগলী ফাৰ্ম কৰিব মন আছে। তো ইয়াত বৰ্তমান বিক্ৰী কৰিব ওলাইছে এটা বিটেল প্ৰজাতিৰ ছাগলী, দুটা পোৱালিৰ সৈতে। আৰু দুটা পোৱালিয়ে মাইকী পোৱালি হয়। যদি আপোনালোকে কিনিব বিচাৰে তেন্তে কণ্টেক্ট নাম্বাৰ দিছোঁ মই ইয়াত, কণ্টেক্ট কৰিব। কিমান দামত কিনিব পাৰিব আপোনালোকে যোগাযোগ কৰিলে গোটেইখিনি কথা গম পাব। তো বৰ্তমান বিক্ৰীৰ বাবে সাজু দুজনী পোৱালিৰ সৈতে এইটো ছাগলী।